সো হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম অসমৰ শিক্ষাখণ্ডত মুকলি হোৱা 9625টা শিক্ষক পদৰ বিষয়ে, আৰু লগতে চাম এই পদসমূহৰ বাবে কোৱালিফিকেশ্যন কি কি লাগিব আৰু আমি কেনেকৈ এপ্লাই কৰিব পাৰিম। ঠিক আছে, চ' তাৰ বাবে প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত টাইপ কৰিব আছাম টেক ইনফ' ডট নেট। ৱেবছাইটটো খোলাৰ লগে লগে আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাব। ঠিক আছে, তাৰপিছত যিটো লেটেষ্ট পোষ্ট ছেকশ্যনত আপোনালোকে যিটো প্ৰথমতে পোষ্ট দেখা পাব, চাওক অসম টেট ৰিক্ৰুইটমেণ্ট 9625টা পদ খালী, অ'কে, টেট উত্তীৰ্ণ সকলোৰে বাবে। চ' এই যিটো পোষ্ট দেখিছে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল খাব আৰু এইটো পেজতে আপোনালোকে এই এডভাৰটাইজমেণ্টটোৰ বিষয়ে গোটেইখিনি ডিটেইলছ পাই যাব। ঠিক আছে, চ' এডভাৰটাইজমেণ্টটোৰ বিষয়ে গোটেইখিনি কথা কোৱাৰ আগতে মই এটা কথা ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ যে এই যিকেইটা পদ আছিল এই পদসমূহ 2018 চনতে মুকলি হৈছিল। ঠিক আছে, কিন্তু তেতিয়া টেট নোহোৱাকৈয়ে ৰিক্ৰুইটমেণ্ট দিব খোজাৰ বাবে হাইকোৰ্টে এই যিটো ৰিক্ৰুইটমেণ্ট প্ৰচেছ আছিল সেইটো ষ্টে কৰি থৈছিল, তেতিয়া কোনো ৰিক্ৰুইটমেণ্ট দিয়া হোৱা নাছিল। ঠিক আছে, বৰ্তমান টেট পৰীক্ষা হৈ গ'ল, গতিকে এই যিকেইটা পদ আছিল এই পদসমূহ পুনৰ মুকলি কৰি দিয়া হৈছে আৰু আপোনালোকে এই পদসমূহ এতিয়া এপ্লাই কৰিব পাৰিব যদিহে আপোনালোকে টেট কোৱালিফাই হয়। অ'কে, চ' যিসকল টেট কোৱালিফাইড হয়, টেট কোৱালিফাই কৰিছে, তেখেতসকলে এই পদসমূহত এপ্লাই কৰিব পাৰিব। ঠিক আছে, আৰু যিসকলে 2018 চনতে এপ্লাই কৰিছিল, চ' তেখেতসকলে আৰু পুনৰাই এপ্লাই কৰিব নালাগে। যদি তেখেতসকলে আকৌ এপ্লাই কৰে তেতিয়াহ'লে আপোনাৰ অট'মেটিক ৰিজেক্ট হৈ যাব। ঠিক আছে, চ' বাকী ডিটেইলছখিনি মই তলত দি দিছোঁ, আপোনালোকে চাব পাৰে। যিটো টোটেল পদ খালী হৈছিল 9635টা, অ'কে, আৰু পদসমূহৰ নাম আছিল লোৱাৰ প্ৰাইমাৰী টিচাৰ আৰু আপাৰ প্ৰাইমাৰী টিচাৰ। লোৱাৰ প্ৰাইমাৰীত টোটেল পদ খালী হৈছিল 5515টা আৰু আপাৰ প্ৰাইমাৰীত টোটেল পদ খালী হৈছে 4120টা, অ'কে, আৰু আপাৰ প্ৰাইমাৰীৰ আণ্ডাৰত আৰু কিছুমান টিচাৰৰ পদ খালী হৈছে, সেইবিলাক চাওক। এছিষ্টেণ্ট টিচাৰ 2068টা, ছায়েন্স টিচাৰ 299টা, তাৰপিছত হিন্দী টিচাৰ 1285টা, এৰবিক টিচাৰ 154টা, আছামিজ লেংগুৱেজ টিচাৰ 292টা, মণিপুৰী লেংগুৱেজ টিচাৰ 22টা, অ'কে। আৰু তাৰপিছত চাওক এই পদসমূহৰ বাবে এজ লিমিট কিমান বিচাৰিছে। কেণ্ডিডেটজনৰ বয়স 18 বছৰতকৈ কম আৰু 38 বছৰতকৈ বেছি হ'ব নালাগিব জেনেৰেল কেটেগৰী কেণ্ডিডেটৰ ক্ষেত্ৰত। আৰু আপাৰ এজ লিমিটৰ ক্ষেত্ৰত চাওক 41 বছৰ ধৰি দিয়া হৈছে আপাৰ এজ লিমিট OBC আৰু MOBC কেটেগৰী কেণ্ডিডেটৰ ক্ষেত্ৰত, আৰু 43 বছৰ ধৰি দিয়া হৈছে SC ST PST H আৰু PWD কেটেগৰী কেণ্ডিডেটৰ ক্ষেত্ৰত 1 জানুৱাৰী 2020 অনুসৰি। আৰু তাৰপিছত চাওক পে স্কেলটো, পে বেণ্ড হ'ব 2-14,000-49,000, আৰু গ্ৰেড পেটো বিভিন্ন পদ অনুযায়ী বেলেগ বেলেগ এপ্লিকেবল হ'ব, অ'কে। আৰু তাৰপিছত চাওক যিটো এপ্লিকেশ্যন ফিজ আছে, এপ্লিকেশ্যন ফিজটো আপোনালোকে IPO-ৰ মাধ্যমেৰে পে' কৰিব লাগিব। IPO অৰ্থাৎ ইণ্ডিয়ান পোষ্টেল অৰ্ডাৰ। ঠিক আছে, আৰু কোনটো কেটেগৰীৰ কেণ্ডিডেটে কিমান পে' কৰিব লাগে ইয়াত উল্লেখ আছে, চাওক SC ST PST H কেটেগৰীৰ কেণ্ডিডেটে 150 টকা, BPL কেণ্ডিডেটে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে। তাৰপিছত আদাৰ্ছ অৰ্থাৎ OBC MOBC জেনেৰেল কেটেগৰী কেণ্ডিডেটসকলে 200 টকা এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব, অ'কে। তাৰপিছত চাওক এডুকেশ্যন কোৱালিফিকেশ্যন কি কি বিচাৰিছে, চাওক ইয়াতে তলৰ বহুতকেইটা এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত উল্লেখ কৰিছে, ইয়াৰে যিকোনো এটা হ'লে আপোনালোকে LP যি ৰিক্ৰুইটমেণ্ট হৈছে সেই ৰিক্ৰুইটমেণ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' মই গোটেইখিনি কৈ নাথাকোঁ, আপোনালোকে এইখিনি ভালকৈ চাই ল'ব, গোটেইখিনি ক'ব গ'লে বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো। চ' ইয়াতে গোটেইখিনি আপোনালোকৰ কোৱালিফিকেশ্যন কি কি লাগিব সেইখিনি দিয়া আছে। তাৰপিছত UP-ৰ ক্ষেত্ৰতো কি কি কোৱালিফিকেশ্যন লাগিব, কোন টিচাৰৰ কি কি কোৱালিফিকেশ্যন থাকিব লাগিব, গোটেইখিনি ইয়াত দিয়া আছে। চ' সেইখিনিও আপোনালোকে ভালকৈ চাই ল'ব, অ'কে। তাৰপিছত চাওক আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব, আপোনালোকে অনলাইন মাধ্যমৰ জৰিয়তে এপ্লাই কৰিব পাৰিব। ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনৰ অফিচিয়েল ৱেবছাইটত আপোনালোকে অনলাইন এপ্লাই কৰা লিংকটো পাই যাব, আৰু লিংকটো যেতিয়া এক্টিভ হয় মই ইয়াত দি দিম, তাৰপৰা আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। আৰু অনলাইন এপ্লাই আৰম্ভ হ'ব 27 জানুৱাৰী 2020ৰ পৰা আৰু লাষ্ট ডেটটো হৈছে 11 ফেব্ৰুৱাৰী 2020, অ'কে। ইয়াতে ইম্পৰ্টেণ্ট ডেটছটো দি দিছোঁ, 27 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব আৰু 11 ফেব্ৰুৱাৰীৰ অন্ত পৰিব, অ'কে। তাৰপিছত যিটো আগৰ এডভাৰটাইজমেণ্ট A আছিল সেইটো ইয়াত দি দিছোঁ, ইয়াত ক্লিক কৰিব। তাৰপিছত যদি এডভাৰটাইজমেণ্ট B2 চাব খোজে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব। ইয়াতে আপোনালোকে গোটেই ডিষ্ট্ৰিক্ট ৱাইজ ক'ত কিমান পোষ্ট আছে গোটেইখিনি এই দুটা এডভাৰটাইজমেণ্টত গম পাই যাব, অ'কে। নিউ যিটো এডভাৰটাইজমেণ্ট আজি মুকলি হৈছে সেইটো ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এটা পেজ খোল হ'ব, তাত আপোনালোকে এই এডভাৰটাইজমেণ্টটো চাব পাৰিব।
সো ফ্ৰেণ্ডছ, এইটোৱে হৈছে অসমৰ শিক্ষকসকলৰ বাবে মুকলি হোৱা এটা এডভাৰটাইজমেণ্ট। মই আগৰ এডভাৰটাইজমেণ্টৰ ওপৰত ভিত্তি কৰি এই পোষ্টটো লিখিছোঁ। নতুন যিটো এডভাৰটাইজমেণ্ট আহিব সেইটোত হয়তো সামান্য সাল সলনি হ'ব পাৰে, ঠিক আছে। চ' নতুন এডভাৰটাইজমেণ্টটো অহাৰ লগে লগে যদি কিবা সাল সলনি হয় তাৰ ওপৰতো মই এটা ভিডিঅ' বনাই আপোনালোকক জনাই দিম, অ'কে। আৰু এই যিটো পোষ্টটোৰ লিংক আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত পাই যাব, তাৰ পৰা আপোনালোকে ডাইৰেক্টলি পোষ্টটো একচেছ কৰিব পাৰিব। আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। গতিকে আজিলৈ এইখিনি, ধন্যবাদ।